আজি বনাম এটা হেলদি ব্ৰেকফাষ্ট আপোনালোকে চাই থাককচোন আপোনালোকে খাইনে এনেকৈ হেতু মন কৰিবচোন মই এয়া ব্ৰেকফাষ্ট খাবৰ কাৰণে এটো ৰেডি কৰি লৈছো বাচনটো আৰু এই তা পেন বহাই দিছো গেছত আৰু ইয়াতে মই অকনমান দি দিম ঘি অলপ দি দিছো আৰু এটা অলপ মই মখনা দি ফ্ৰাই কৰিম দেখিছে মখনাখিনি দি দিলো মখনাখিনি এনেকৈ যদি অকমান ঘিউত ফ্ৰাই কৰে খাবলৈ বহুত ভাল লাগে আপোনালোকে এনেকৈ খাই চাবচোন খাইছেনে নাই বস্তুটো এটো খোৱাও ভাল লৰা ছোৱালীয়ে ভিটামিন আছে বহুত আৰু খাবও লাগে মই অলপ ঘিত ভাজি দিছো ইয়া খুব কম জুইত ভাজিব লাগিব ঘিত ভাজি এনেকৈ যদি থৈ দিয়ে চাহৰ লগতো এনেকৈ খাব পাৰি অলপ আৰু এনেকৈ জলপান কৰিও খাব পাৰি মই আজি চাহৰ লগতো খাম আৰু জলপান কৰিও খাম দেখাই দিছো আপোনালোকক দুটা ৰেচিপি আপোনালোকে চাই থাকিবচোন কিমান ভাল লাগে খাবলৈ এনেকৈ আপোনালোকেও খাব কোনোবা যদি মোৰ ভিডিঅ'ত নতুন আহিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো সাবস্ক্ৰাইব কৰি অলপ দি থব আৰু নটিফিকেশন বেলটো টিপি দিব তেতিয়া এনেকুৱা সৰু সৰু ভিডিঅ'বিলাক দি থাকিলে মই আপোনালোকে নটিছত পাই যাব এটো বস্তু খোৱা ভাল সেইকাৰণে ডাঙৰ মানুহেটো খাব লাগে সৰু লছালিকো খুৱাব লাগে বহুত ভাল এখিনি মোৰ এয়া ভাজা হৈ গৈছে অকমান ফ্ৰাই কৰিলে হ'ল কাৰণ অলপ মচমচীয়া হ'বৰ কাৰণেহে ভাজা হয় আৰু এই মখনাখিনি বহুত প্ৰটিন থাকে কেলছিয়াম থাকে ভিটামিন থাকে যিবিলাকে আমাক হেলথত বহুত সহায় কৰে সেই কাৰণে সৰু লৰা ছোৱালীক এনেকৈ জলপানৰ নিচিনাকৈ দিব লাগে বা নহলে এনেকৈ ভাজি কৰি এনেকৈ প্লেটত দিব লাগে হেতে খাবলৈ দেখিছেনে এটো শব্দ হৈছে এটো মানে হৈ গৈছে এটো এনেকুৱা শব্দ হ'ল মানে এটো ভাজা হৈ গৈছে মানে গেছটো অফ কৰি দিলো আৰু এতিয়া মই জলপানটো খাম এয়া গৰমে গৰমে মচমচীয়া হৈ থাকোতে চাহৰ লগত খাব পাৰে আৰু নহলে মই এতিয়া জলপানটোৰ লগতহে খাম সেই কাৰণে মই আপোনালোকক দেখাই আছো চাওকচোন একেবাৰে ইজি অকনো সময় নালাগে এই অলপ সময়তে কামটো হৈ যায় দেখিছে মই এখিনি মখনা অলপ খালে হ'ল এয়া লৈছো মই ইয়াত দেখিছেনে এতিয়া মই ইয়াতে অলপ গাখীৰ দি দিম বেছিকে নিদিও অলপ দিলো গাখীৰ আৰু অকনমান দিছো চেনি কোনোবাই যদি মিঠাটো নাখায় চেনিটো নিদিলেও হয় আৰু এনেকৈ আপোনালোকে খাই চাবচোন এটো জলপানটো ৰেডি এনেকৈ আপোনালোকে খাব এই মখনাৰ জলপান ভিডিঅ'টো ভাল লাগিলে লাইক শেয়াৰ আৰু কমেন্ট কৰিব আৰু কোনোবা যদি মোৰ ভিডিঅ'ত নতুন আহিছে তেতিয়া হলে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ মখনাৰ জলপানটো ৰেডি হ'ল এতিয়া মই এটো খাবলৈ লৈছো আপোনালোকে এনেকৈ খাবচোন বহুত ভাল লাগে খাই এনেকৈ খাব সৰু সৰু লৰা ছোৱালীকো দিব বহুত ভাল লাগে আৰু ভিটামিন আৰু প্ৰটিন যুক্ত গতিকে খোৱা সবেই ভাল খাব নোৱাৰা বুলি কোনো কথা নাই ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ